সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগত আজিৰে পৰা 2018 পদত অনলাইন এপ্লাই আৰম্ভ হ'ব। তো আজি হৈছে 7 ফেব্ৰুৱাৰী। তো আজিৰে পৰা আপোনালোকে এই গ্ৰেড 3 আৰু গ্ৰেড 4 পদখিনিত আবেদন কৰিব পাৰিব। তো ভিডিঅ'টোত আমি কিছু এই পদখিনিৰ বিষয়ে আলোচনা কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইখন হৈছে গ্ৰেড 4ৰ অফিচিয়েলি এডভাৰ্টাইজমেণ্টখন। তো ইয়াতে আপোনালোকে দেখা পাইছে 7 ফেব্ৰুৱাৰীৰ পৰা 22 ফেব্ৰুৱাৰীলৈকে এই পদকেইটাৰ অনলাইন প্ৰক্ৰিয়া চলিব। ইয়াতে পষ্টৰ নামটো গ্ৰেড 4। তো এই পদকেইটাৰ যিটো মিনিমাম কোৱালিফিকেশ্যন সেইটো আপোনালোকে মাথো 8 পাছ হ'লে আবেদন কৰিব পাৰিব। দৰমহাটো 12,000ৰ পৰা 52,000লৈকে, গ্ৰেড পেড 3,900। আৰু এই পদকেইটাৰ যিটো মেক্সিমাম কোৱালিফিকেশ্যন সেইটো ইয়াতে ধৰি দিছে। তো আপোনালোকে হায়াৰ ছেকেণ্ডেৰীতকৈ যদি অধিক পাছ কৰিছে তেনেহ'লে ইয়াতে আবেদন কৰিব নোৱাৰে। তো আপোনালোকে যদি ডিগ্ৰী বা অন্য কিবা গ্ৰেজুৱেশ্যন কৰিছে তেনেহ'লে আপোনালোকে এই পদকেইটাত আবেদন কৰিব নোৱাৰে। আৰু এইখন হৈছে গ্ৰেড 3ৰ অফিচিয়েলি এডভাৰ্টাইজমেণ্টখন। তো ইয়াৰে যিটো অনলাইন প্ৰক্ৰিয়া সেইটো 7 ফেব্ৰুৱাৰীৰ পৰা 22 ফেব্ৰুৱাৰীলৈকে চলিব, ছেম একে ডেট হয়। তো ইয়াতে আপোনালোকক গ্ৰেড 3 টেকনিকেল লগতে গ্ৰেড 3 নন টেকনিকেল, তো বিভিন্ন ধৰণৰ পদ আছে ইয়াতে। তো বেছিভাগ পদতে আপোনালোকক মিনিমাম 1 ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা বিচাৰিছে। তো সকলোখিনি পদ আপোনালোকে চাই ল'ব কি কি পদত কম্পিউটাৰ ডিপ্ল'মা লাগে, সকলোখিনি ইয়াতে উল্লেখ আছে। তো এইখিনিয়ে আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে। আৰু ইয়াৰে যিটো অনলাইন প্ৰক্ৰিয়াৰ লিংক, তো সেইটো যেতিয়াই খোল খাব তেতিয়া আপোনালোকৰ কাৰণে পুনৰ ভিডিঅ' বনাই আপোনালোকক জনাই দিম আপোনালোকে কিদৰে নিজৰ মোবাইলতে অনলাইন এপ্লাই কৰিব। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ।